দীঘল ভুল এনেকুৱা নহয় গোটা গোটা দীঘল দীঘল পুৰা ডাঙৰ ডাঙৰ কল গছত মোৰ অসমবাসী লৈ মই মৰম যাছিলো অসমৰ সন্তান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চাওঁ জয় আই অসম হিৰে হেল্ল' উজ্জ্বল গ্যান্স আকৌ আজি আপোনালোকৰ কাৰণে এটা নতুন মজা প্ৰেংক লৈ আহিছোঁ আৰু আজি অলপ প্ৰেংকটো অলপ আনকমন অলপ আপোনালোকে চালে গম পাব অলৰেডি টাইটেল আৰু থাম্বনেইল লিখি পেলাই গম পালি তো আপোনালোকে ভিডিঅ'টো এনজয় কৰি থাকক এনেকৈ বহুত বেছি মৰম দি থাকক এক্সকিউজ মি হেল্ল' আৰু এটা পিছত কল কৰি চাম কওকচোন হেৰি ডিষ্টাৰ্ব কৰিলি নেকি নাই হাঁহিটো মৰম লগা দেই হেৰি কথা এটা আছিল এই মানে বস্তু এটা বিচাৰি ফুৰিছোঁ আজি তোমাৰ সেইফালেও কেইটামানক খুজিলোঁ ছোৱালী দুজনীমানকো খুজিলোঁ ছোৱালী দুজনী মানে এনেই গালি চালিহে পাৰিলে মোক তোমাকো খুজিম বেয়া গালি চালি পাৰিবা নি আৰু কি বস্তু আছে আছিলে মানে বস্তু এটা বিৰাট দৰকাৰ হৈ আছিলে মই আজি ঠিক আছে হেৰি মানে কেছটো কি হ'ল তোমাৰ ক'বলৈও লাজ লাগিছে ন কেনেকৈ কওঁ বাৰু লাজ লগা বস্তু লাজ লগা নহয় মানে ছোৱালীক খুজিবলৈ লাজ লাগে খাবলৈ মন গৈছে মই কিনিবও পৰা নাই মই দোকানত গৈছিলোঁ নাপালোঁ বস্তু কি বস্তু দোকানত নাপাওঁ বস্তু হেৰি চাদা হ'ব নি তোমাৰ ওচৰত ক'ত পাম বাৰু চাদা মোৰ চাদা খোৱা নিচিনা লাগে নি লগা নাই বাৰু কিন্তু এনেই মানে আজি ভয় কৰিম নে হেল্ল' এভৰিৱান আপোনালোকে সুধি থাকে যে বিপ্ৰণ দা তুমি স্কিন কেয়াৰৰ লগতে হেয়াৰ কেয়াৰ কেনেকৈ লওঁ তো আপোনালোকৰ কাৰণে আজি লৈ আহিছোঁ মুষ্টেক কোম্পানীৰ শ্বেম্পু উইথ ইনবিল্ট আছে কণ্ডিচনাৰ এইটো আপোনালোকে ঘঁহিলে আপোনাৰ চুলি পকা নাই বা চুলি সৰাব বহুত বেছি কম হ'ব আৰু শ্বেম্পুটো ইউজ কৰাৰ পিছত মই ইউজ কৰোঁ মুষ্টেক কোম্পানীৰ কোকোয়েলো হেয়াৰ ক্ৰীম এইটো হেয়াৰ ক্ৰীমে আপোনাৰ উফি চুফিবিলাক নাইকিয়া কৰে আৰু বহুত ধৰণৰ হেয়াৰ প্ৰব্লেম যোনটো আপোনাৰ স্কিনৰ প্ৰব্লেম হয় সেইবিলাক প্ৰব্লেম নাইকিয়া কৰে তো আপোনালোকক দেখুৱাইছোঁ আজি এইকেইটা বস্তু কেনেকৈ ইউজ কৰিব লাগে তো আপোনালোকে নিজৰ জোখৰ অনুযায়ী লৈ ল'ব তাৰপিছত শ্বেম্পু কৰিব লাগিব তো গাইছ আপোনালোকে দেখিলে মই চুলিটো ধুনীয়াকৈ শ্বেম্পু দি ধুই আহিলোঁ তাৰপিছত মই ইউজ কৰোঁ মুষ্টেক কোম্পানীৰ কোকোয়েলো হেয়াৰ ক্ৰীম তো আপোনালোকে চক এইটো কেনেকৈ ইউজ কৰিব লাগে তো আপোনালোকে দেখিলে এইটো ইয়াত যোনকেইটা গ্ৰীণ গ্ৰীণ যোনকেইটা ডট আছে এইকেইটা এল'ভেৰা হয় তো এইকেইটা ঘঁহাৰ ফলত আপোনালোকৰ চুলিৰ যোনবিলাক প্ৰব্লেম থাকে স্কিনৰ হেয়াৰৰ যোনবিলাক প্ৰব্লেম থাকে সেইবিলাক প্ৰব্লেম একেবাৰে নাইকিয়া হ'ব তো আপোনালোকে নিজৰ জোখৰ অনুযায়ী অলপমান লৈ ল'ব তাৰপিছত ধুনীয়াকৈ হাতত মোহাৰি ল'ব অলপ দেৰি হাতত মোহাৰাৰ পাছত যি আপোনালোকে এনেকুৱা হ'ব দেখিছে তাৰপিছত ধুনীয়াকৈ হেয়াৰত সানি দিব চাৰিওফালে আৰু এইটো স্কিনত লাগিলেও কোনো প্ৰব্লেম নিদিয়ে কাৰণ সম্পূৰ্ণ হাৰ্বেল হয় তো গাইছ আপোনালোকে দেখিলে আৰু এই প্ৰডাক্ট দুটা কিনিবৰ কাৰণে আপোনালোকে একো চিন্তা কৰিব নালাগে মোৰ ডেছক্ৰিপশ্যনত লিংক আছে লগালগ গৈ আপোনালোকে কিনিব পাৰিব তো গাইছ আপোনালোকে প্ৰথম মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত আহিব লাগিব ডেছক্ৰিপশ্যনত দেখিব এমেজন ফ্লিপকাৰ্টৰ লিংক আছে কোনোবা এটা লিংকত টিপাৰ পিছত আপোনালোকে প্ৰডাক্টকেইটা দেখিব তাৰপিছত আপোনালোকে বাই নাও ক্লিক কৰি কিনিব পাৰিব মানে কিছু কি হ'ল তোমাৰ চাদা ভালি খাবলৈ মন গৈছিলে দিয়া না আছে নাই পোৱা দোকানতো গ'লোঁ তেনেকৈ নাই পোৱা এতিয়া ঠিক আছে হ'ব দিয়া তেতিয়াহ'লে বহা মই বেলেগক বিচাৰি চাওঁ নহয় হেৰি কথা এটা ক'বলৈ পাহৰি থাকিলোঁ তোমাক চিনাকি চিনাকি লাগিছে তোমাক দেখিছোঁ নি বাৰু তোমাক দেখা দেখা লাগিছে ক'ত হয় বাৰু ঘৰ তোমাৰ মাজুলী মাজুলীৰ বাৰু মই তেনেকৈ চিনি পোৱা নাই বাৰু ইনষ্টা চিনষ্টা আছে নেকি আজিকালি কাৰ ইনষ্টা নাথাকে বাৰু কি কথা ইনষ্টা আছে চিনষ্টা আছে নেকি ময়ো জানো এটি কথা ময়ো যে তেনে কোৱা কিমান জনকে ঠগিলি সঁচাই কৈ মিছা তোমাৰ নামটো কি বন্দনা বন্দনা কি ভূঞা
ভুঁইয়া লেখা একো নাই মই বৰুৱা লিখো চলিব নে চলিব আপুনি বৰুৱা লিখা লগা মোক কি কানেকশ্যন আছে কানেকশ্যনটো তুমি ভিতৰৰ পৰা বিচাৰিলেহে হয় এতিয়া নতুন চিনেমা এখন আহিলে চালা নেকি সিদ্ধাৰ্থ বুলি নাই চোৱা সিদ্ধাৰ্থৰ চিনেমাখন চালে গম পাবা কেনেকুৱা একদম মানে হেৰি হয় চপ্ৰভাৱ দিয়া মানে মোৰ অলপ ডিপ্ৰেশ্যনত আছোঁ ডিপ্ৰেশ্যনৰ কাৰণে ওলাই আহিবলগীয়া হ'ল অলপ এনেকৈ আউটিঙত ওলাই আহিছোঁ ভাল নহয় মানে মন চনবিলাক একদম বেয়া হৈছে এই মোৰ দেউতাৰ মানে তোমাৰ ক'বলৈ এতিয়া কেনেকৈ কওঁ আকৌ তুমি এপা হাঁহি দিবা বেয়া ওলাই দেউতাৰ মানে তোমাৰ জাঙিয়া মানুহ ফেক্টৰী এটা আছে জাঙিয়া মানুহ ফেক্টৰীটো মানে অকণমান লষ্টত চলি আছে মানে লছ হৈ আছে অলপমান নাই নাই মোক মই উলিয়াইছিলোঁ বেছি জাঙিয়ে হ'ল মানে আৰু কিছু কি হ'ল তোমাৰ মোৰ নিজৰ কলৰ ফেক্টৰী আছে হা কলৰ ছাপ্লাইটো অহা নাই মানে বহুত ধুনীয়া ধুনীয়া কলৰ ফেক্টৰী আছে মোৰ মানে কলৰ ফেক্টৰীৰ মানুহে বহুত ভাল পায় কলটো বহুত এনেকুৱা এনেকুৱা গোটা গোটা দীঘল দীঘল পূৰা ডাঙৰ ডাঙৰ বহুত এনেকুৱা এনেকুৱা গোটা গোটা দীঘল দীঘল পূৰা ডাঙৰ ডাঙৰ কলৰ ফেক্টৰীত ছাপ্লাই হয় মানে আমাৰ বাহিৰৰ পৰা আনে কলটো তাৰপিছত তাত মানে অলপ তোমাৰ চাফা চিকুণ কৰা হয় এনেকৈ কেমিকেল চেমিকেল ইউজ কৰা হয় তেনেকুৱা বাকী এনেই আউটিঙত নে কি ওলাই লগৰ আহিব নাই এনেকৈ অচিনাকি ল'ৰাৰ লগত যে ইমান বিন্দাছকৈ কথা হৈছে কেছটো কি মই যদি তোমাক এতিয়া কিডনেপ কৰি দিওঁ কোনে কি গম পাব সিহঁতো দুৱাই মই যদি ঘপককৈ যদি ৰুমাল এখন দিয়া ড্ৰপ লগাই যদি তোমাক সোঁহাই দিওঁ তুমি যদি তোৰ ডাইৰেক্ট বেহুচ হৈ যাবা ন মানুহে ভাবিবই মোৰ ঘূৰাইছোঁ তেতিয়া ইহঁত চিভিল নানিব তোমাক নিবলৈ থৈ নিদিয়া আৰু সিহঁতে নিবলৈ নাথাকিবই মই তাৰ আগতে লৈ যাম এনেকৈ ডাঙৰ লগত নক'বা আৰু মই বহুত ছোৱালী উঠাই থৈছোঁ পিছত জেইলো গৈ পাইছোঁ কিন্তু উঠালে মানে কি মোৰ এতিয়া চোৱা সঁচা কথা কৈ দিছোঁ দেই খোলা খুলি বেয়া বেয়া নহয় চিয়'ৰ বেয়া নোপোৱা মোৰ মানে তোমাৰ এতিয়া কেনেকৈ কওঁ তোমাক ক'বলৈও পাহৰি গৈছোঁ ন কথাটো মই মুখখন চাইবিলাক কথাবিলাক পাহৰি গৈছোঁ খেলি হৈছোঁ জানো মই বুজি পোৱা নাই চাওঁ এইফালে চাওঁ কিবা এটা হাঁহিটো মৰম যাব কি লাজ কৰিছা নি বৰফেৰে আছ ডাইৰেক্ট সুধিছোঁ আৰু মই এনেকুৱা বেলেগৰ নিচিনা নহয় এনেকৈ যি টি কথা সুধি পেলাই লাষ্টত সুধিম বয়ফ্ৰেণ্ড আছে নে বয়ফ্ৰেণ্ড নাই মোৰ কিন্তু ডাইৰেক্ট কৈছোঁ মই ভাল লাগিছে বছ আৰু এনেও মোক মায়ে কৈ আছে ঘৰত মায়ে বহুত বাচন বৰ্তন ধুব লাগে কাপোৰ কানি ধুব লাগে মোৰ নিজৰ কাপোৰ কানিও ধুৱে মানে মায়ে তো অকণমান মাৰ প্ৰব্লেম হৈছে মোক কৈছে ছোৱালী এজনী লৈ আন আৰু বিয়া পাতি এতিয়া তোমাৰ ঘৰৰ কাপোৰ ধুবলৈ মই যাব লাগে তেনেকুৱা কথা নহয় মৰমো দিম নহয় আকৌ সেইটোহে কৈছা আৰু কাঁহী বাতি ধুবলৈ ছোৱালী লাগে মোৰ পৰা ৰাতিয়ে দিনে মৰমো পাবা তুমি যেতিয়াই বিচাৰিবা তেতিয়া মৰমো পাবা নালাগে কিন্তু কাপোৰ চাপোৰ ধুব লাগিব আৰু মাজে সময়ে নাই কাপোৰ চাপোৰ ধোৱাটো বেলেগ কথা আৰু এতিয়া কি কৰিবা কোৱা কি কি কৰিবা নাই মোৰ ভাল লাগিছে ন ডাইৰেক্ট কৈছোঁ এতিয়া তুমি কি কৰা তোমাৰ ওপৰত মই কি কৰিম কি কৰিবা কোৱা এতিয়া যদি ভাল লাগিছে নে বেয়া লাগিছে মোক পচন্দ হৈছে নেকি তেনেকুৱা কথা পচন্দ নাই হোৱা চাবা নেকি হেৰিটো পচন্দ নাই হোৱা চাবা নেকি হেৰিটো হেৰিটো চোৱাৰ পিছত ডাইৰেক্ট প্ৰেমত কৰিবা তুমি চাবা বহুত ধুনীয়া বহুত দামী বহুত দামী আৰু বহুত ধুনীয়া বহুত ধুনীয়া চাবা নেকি সেইটো আৰে নেচাওঁ বুলি কৈছা তুমি তেনেকৈ ক'লে নহ'ব ন চোৱা দেখাইছোঁ চাবা নেকি চোৱা আছে মই ফোনৰ কথা কৈ আছোঁ মই আইফোন এটা কিনিলোঁ ৰিচেণ্টলি মই যদি ভাবি আছোঁ মানে দেই মই যাকে ভাল মানে যাকে পচন্দ হয় যদি তাই মোক ইয়েছ দিয়ে মই লগালগ আইফোনটো গিফ্ট কৰি দিম মানে লগালগ তুমি আইফোনো নালাগে মানে মোৰ মৰম লাগিব নালাগে কি লাগিব কোৱা তুমি যি তুমি যি বিচাৰ মই তাকে আনিম চব কথা বাদ দিয়া মোৰ নামটো সুধিলা জান তুমি এতিয়ালৈকে কি কম আপোনাৰ নামটো জানিব মাজুলী কোন জেগাত ঘৰ মাজুলী বেঙেনাআটী সত্ৰ কি ক'লা বেঙেনাআটী সত্ৰ বেঙেনাআটী সত্ৰ আচ্ছা যোৱা নাই বাৰু মাজুলীলৈ যাব লাগিব সোনকালে যদি মোৰ যদি কোনোবা আপোন মানুহ যদি মাজুলীত থাকে যদি এতিয়া বনাব পাৰোঁ তেনেকৈ তেতিয়া কি বিচাৰা তুমি যোৰহাটৰ ল'ৰা এজন মাজুলীৰ ছোৱালী এজনী অহাটো বিচাৰা নে নিবিচাৰা তুমি ঘৰত সুধিব আপোনালোকৰ মায়েহে জানিব ঘৰলৈ আনে নাই মোৰো মায়ে বিচাৰিয়ে ফুৰিছে মাজুলী ছোৱালী হ'লে বোলে বেছি ভাল হয় বোলে কাৰণ তেতিয়া মাছ চাছবিলাক সদায় খাব পাৰিব মাজুলী ফালে মাছ চাছবিলাক বহুত ধুনীয়া ধুনীয়া ন আৰু ডেইলি খাবলৈ পাৰিব
কি কোৱা যাবা মজলে এতিয়া বাবা মই ঢেৰ ছোৱালী নালাগে না তোমাকে লাগে ছোৱালীটো অভাৱ নাই সেইটো সবেই জানো আৰু ল'ৰাও অভাৱ নাই কিন্তু ভালটো এজনীকে পাওঁ ন এদিনতো দেখি এনেকুৱা কেনেকুৱা মানে ভাল পাওঁ ভাল লাগিছে ভাল লাগিছে ভাল পোৱাটো পাছতহে হ'ব কথা চাওঁ যদি পাতোঁ আগবাঢ়ি যদি যাওঁ লাষ্ট এটাকে কাম কৰা আৰু তুমি নেক্সট ছেকেণ্ড ৰবা তুমি এটা কাম কৰা হেৰি কৰা বেছি দেৰি এনেই দিগদাৰ কৰি থাকিলে বেয়া হ'ব কথাবিলাক তুমিও বেয়া পাই আছা চাগে অকণমান এটা কাম কৰোঁ আকৌ হাঁহিছা যে হাঁহি হাঁহি প্ৰেমত পেলাব বিচাৰিছা নেকি তোমাৰ আগত তোমাৰ তোমাৰ আগত এনেও বান্দৰ এটা বহি আছে বেলেগ চাব নালাগে তুমি লাষ্ট এটা কাম কৰোঁ তোমাক দিগদাৰো নকৰোঁ ফোন আহিছে ফোনটো ধৰি ল'বা তো তাৰ আগত ফোন নাম্বাৰটো এক্সেঞ্জ কৰি পেলাই কথা চথা যদি পাতোঁ ইনষ্টাত ফোন নাম্বাৰ দি থৈছা চব ল'ৰাই যদি লয় কি হ'ব ইনষ্টাত ইনষ্টাত ফ'ল' কৰিম বাৰু একো নাই আমি আমাৰ একাউণ্টত আমাৰ একাউণ্ট সৰু সুৰা একাউণ্ট আৰু তোমাৰ নাম্বাৰটো এক্সেঞ্জ কৰি লওঁ তেতিয়া কথা পাতি ভাল লাগিব আমি অলপ আনকমন হওঁ মানুহে ইনষ্টাত কথা পাতি ফোন নাম্বাৰ এক্সেঞ্জ কৰে আগতে ফোন নাম্বাৰ এক্সেঞ্জ কৰোঁ তাৰপিছত ইনষ্টাত পাতিম বেছ হ'ব আলো অলপ ইউনিক হ'ব লাগিব ন যেনেকৈ মই ইউনিক হয় মোৰ নাই কণ্টেক্ট এনেকুৱা কৈছে লাষ্ট আৰু জাষ্ট এজ এ ফ্ৰেণ্ড হিচাপে এজ এ ফ্ৰেণ্ড হিচাপে মাজুলীৰ পৰা আহিলে চাগে বান্দৰটো এতিয়া বান্দৰো পালোঁ তুমি পালা আৰু বান্দৰীও পালোঁ মই নামটো কি কৈছিলে এবাৰ কৈ দিম মই কিবা বেলেগ নামত ছেভ কৰিম নেকি মৰমী বুলি লিখি থওঁ নি মাজুলী মৰমী এনেই ঠিক আছে বাৰু মই বেছি দিগদাৰ নকৰোঁ লাষ্ট কথা ধৰিছোঁ ঠিক আছে মানে মই যদি এনেকৈ ছোৱালীজনীৰ লগত এনেকৈ কথা চথা পাতোঁ ঠিক আছে ফাৰ্ষ্ট কথা চথা পাতিলোঁ এনেকৈ তোমাৰ লগত এনেকৈ কথা পাতিলোঁ মানে ছোৱালী এজনী মোৰ পৰা ইমপ্ৰেছ হোৱাৰ কেপাচিটিটো মোৰ ওচৰত আছে বুলি ভাবা নে নাভাবা হাঁহিটো বহুত বেছি মৰম লগা বহুত ছোৱালী হাঁহি দেখিছিলোঁ কিন্তু আজিলৈকে এনেকুৱা হাঁহি এটা দেখা নাই শুনা লাষ্ট কথা এটা কওঁ নি তোমাৰ হাঁহিটোতো বহুত মৰম লগা হয়তো তোমাক বহুতে ক'ব পাৰে কিন্তু লাষ্ট মই এটা কথা কওঁ শুনা তোমাৰ হাঁহিটো মই মোৰ অন্তৰত সংৰক্ষণ কৰি ৰাখিব পাৰিম নেকি যদি তুমি বিচাৰা সদায় কাৰণ আজিৰ পৰা আগবাঢ়িম তেতিয়াহ'লে কথা পাতিম ঠিক আছে হাই তেতিয়াহ'লে বাই হাই আৰু বাই দুইটাই দিছোঁ আৰু মোৰ নামটো মই কৈ দিছোঁ তুমিতো নুসুধিলে বৰুৱা বুলি গম পালোঁ কিবা বিপ্ৰণ বৰুৱা ঠিক আছে দিয়া বহা মই পিছত আহিম বেয়া চেয়া পোৱা নাইতো একো ঠিক আছে দিয়া অ'কে বাই আকৌ বিজি হৈ গ'ল আছে বয়ফ্ৰেণ্ডৰ লগত কথা পাতিছা লাষ্ট কথা এটা ক'বলৈ আহিছোঁ বেয়া চেয়া নাপাবা খালি সঁচাটো অকণো বেয়া নোপোৱা মই মানে এনেকৈ মানুহৰ লগত এনেকৈ ধেমালি কৰোঁ মানে মোৰ এনেকৈ ইউটিউবত চেনেল এটা আছে মানুহৰ লগত ধেমালি কৰি বেছি ভাল পাওঁ মানে আজি তোমাৰ লগতো ধেমালিয়ে কৰিলোঁ তাতকেইটা কি কলগেট দি মানে বেলেগ হাৰ্পিক চাৰ্পিক দিয়া নি জিলিকি আছে আৰু মই কৈছোঁ এইটো তোমাৰ লগত চুচ হৈ আছিলে কেমেৰাটো সেইফালে আছে চোৱা বুজিছা ন গছৰ কিনাৰত বুজিছা সেইটো আৰু মোৰ চেনেলটোৰ নাম মই কৰিছোঁ ভূত জলিকা তো ফ'ল' কৰিবা আৰু মোৰ ইনষ্টাগ্ৰামটো আজি কথা পাতিম একো প্ৰব্লেম নাই আৰু ফটোজটো ইউজ কৰিব পাৰিম নে চিয়'ৰ সঁচাকৈতো কচোন আহিবা আহিব মন গৈছে আহিব ঠিক আছে দিয়া বহা লগ পাই ভাল লাগিব তো গাইছ আপোনালোকে দেখিলে আৰু এই প্ৰডাক্ট দুটা কিনিবৰ কাৰণে আপোনালোকে একো চিন্তা কৰিব নালাগে মোৰ ডেছক্ৰিপশ্যনৰ লিংক আছে লগালগ গৈ আপোনালোকে কিনিব পাৰিব।